ওদালগুৰি জিলাৰ খৈৰাবাৰী ব্লকৰ অধীনৰ সৰস্বতী গ্ৰাম্য সংগঠন তথা ফিঅ'ত মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ আবেদন পত্ৰ বিতৰণৰ নামত ধন লোৱা বুলি উত্থাপিত হোৱা অভিযোগ সন্দৰ্ভত তীব্ৰ প্ৰতিক্ৰিয়া। জাৰ্গৰ ভিচিডিচিত বুধবাৰে সংবাদ মাধ্যমৰ আগত চি এল এফৰ বিষয়ববীয়াই প্ৰতিক্ৰিয়া ব্যক্ত কৰি এই অভিযোগ সম্পূৰ্ণ মিছা বুলি সদৰি কৰি অভিযোগ খণ্ডন কৰে। নৰ্থ ইষ্ট লাইভ টুডে খৈৰাবাৰী। সংগ্ৰহ কৰা বুলি শুনিছিলোঁ, এইটো সম্পূৰ্ণ অসত্য বুলি মই ভাবোঁ। আৰু তেওঁবিলাকে যিটো ৰাম মন্দিৰৰ কাৰণে যিটো কিবা কৰি আছিলে, যে কি বুলি কয়, যজ্ঞ কৰি আছিলে, সেইটোৰ কাৰণে এইটো অনুষ্ঠানটো পিছত হৈ গ'ল, ফৰ্ম বিলাৱাত টাইমটো লেট হ'ল। সেইকাৰণে তেওঁলোকে যিটো খিচিৰি খাম বুলি ভাবিছিলে সেইটো তেওঁলোকৰ নহ'ল, সেয়ে ৰাতি হোৱাৰ কাৰণে সেইটো নহ'ল। আৰু মই জনাত এইটোৱে যিটো আমাৰ খৈৰাবাৰী ব্লক পৰ্যায়ত যিটো আমাৰ যিমান ভিউবিলাক আছে, এতিয়ালৈকে মই কোনো পইচা কালেকশ্যন কৰাটো মই শুনা নাই বা জনা নাই। মানে গোটেই কথাখিনি মানে কি কয় আপোনালোকে কি ক'ব, এটা যিহেতু 50 টকা তোলা বুলি অভিযোগ হৈছে, এই অভিযোগটো মানে কি ক'ব আপোনালোকে? মই চেলেবৰ ফালৰ পৰা মই কৈছোঁ, তেওঁলোকে যিটো 50 টকা খানা খাবৰ কাৰণে উঠাইছে সেইটো মই জনাত তেওঁলোকে খাব বিচাৰিছিলে, কিন্তু খোৱাটো নহ'ল, উঠোৱাটো তেওঁলোকৰ এইটো নহয়, এইটো অসত্য বুলি মই স্বীকাৰ দিছোঁ। 50 টকা উঠোৱা নহ'ল মানে? উঠা নোহোৱা কোৱাহে হৈছিল তেওঁলোকে, কিন্তু এইটো উঠোৱা নহ'ল। আমি তদন্ত কৰি পাইছোঁ যে তেওঁলোকে 50 টকাটো উঠোৱা নহ'ল, মানে খানা খোৱাৰ বাবে উঠাইছিল, খানা খাবৰ কাৰণে তেওঁলোকে উঠাবৰ কাৰণে, মন্দিৰ উদ্বোধনৰ কাৰণে খানা খাম বুলি, খিচাৰি খাম বুলি মন্দিৰ আছেতো আচলতে, তেনেকৈ উঠাম বুলি আলোচনা হৈছিল আৰু। তেতিয়া কৈছিলোঁ অলপমান পইচা খৰচ হ'ব, বা আমি সিদিনাখনে ৰাম মন্দিৰ উদঘাটনৰ কাৰণে প্ৰথমতে আমাৰ 7:30 এনেকুৱা টাইমত আছিল। তাৰপিছতে গম পালোঁ যে দেওবাৰে আমাৰ পূৰা 2:30 বজাৰ পৰা হ'ব, সেয়েহে আমি ভিউতে আলোচনা কৰা হৈছিল যে এটা গোটৰ পৰা 50 টকা কৰি অনা হ'ব, এনেকৈ আমি খাম, খানা চানা খাম বুলি কেনে খেচাৰি খাম বুলি। কিন্তু সন্ধিয়া হোৱাৰ কাৰণে, যিহেতু 2:30 বজাত এতিয়া বহুত দেৰিয়ে হৈ যায়, আৰু সেইখিনি ফৰ্ম 220খন ফৰ্ম আমাৰ ভগাওঁতে অলপ দেৰি হৈ গ'ল, সেইকাৰণে আমাৰ খোৱাটো কেঞ্চেল হৈ গ'ল। আৰু সেইটোকে কিছু মানে পইচা দিয়া বুলিয়ে হাল্লা লাগি পেলাই বেলেগকৈ ওলাইছে, আৰু সেইটো সম্পূৰ্ণ মিছা। পইচাটো লোৱা নহ'ল, আলোচনা কৰা হৈছিল। কিন্তু এই ক্ষেত্ৰত আমি প্ৰথমতে আমি ৰাম মন্দিৰ উদ্বোধন হ'ব বুলি জানো, ধৰ 22 তাৰিখে ৰাম মন্দিৰ উদ্বোধন হ'ব, আমাৰ সিদিনাই ধৰ এই আমাৰ চেক হেৰিটো বিতৰণ কৰা হ'ব, ফৰ্মটো বিতৰণ কৰা হ'ব। ঠিক তেনেধৰণকে আমি মহিলাখিনি আলোচনা কৰিছিলোঁ যে সিদিনা আমি ৰাম মন্দিৰ উদ্বোধন কৰাৰ দিনাই আমি ৰাতিপুৱা 7:00 পৰা যিহেতু থাকিম আমি মানুহখিনি, সেই ৰাতিপুৱা 7:00 বজাৰ পৰা থাকি আমি দিনটো তাতে থকাৰ কাৰণে আমি ৰাতি 7:00 বাজি যাব পাৰে। ঠিক তেনেধৰণকে আমি মন্দিৰত আমি খোলা চাকিও দিম, বুট প্ৰসাদ বিতৰণ কৰিম, আৰু আমি খিচাৰি অলপ খাম বুলি 50 টকাকৈ উঠোৱাটো সিদ্ধান্ত কৰা হৈছিল, নিজৰ মাজত সিদ্ধান্ত হৈছিল। কিন্তু পইচাটো উঠোৱা নহ'ল, তাৰমানে কাৰণ কিয় নহ'ল, টাইমটো আমাক লছৰ কৰি দিলে যে 2:30 বজাৰ পৰাহে ফৰ্ম বিতৰণ হ'ল, কিন্তু খোৱাটো নহ'ল আমাৰ ইতিমধ্যে, আৰু পইচাটো উঠোৱা নহ'ল, উঠোৱা হোৱা নাই। অভিযোগ দিছে কিন্তু তেওঁলোক আলোচনা কৰা হৈছিল যে, সেইকাৰণে অভিযোগটো দিছে আৰু, কিন্তু পইচাটো উঠোৱা নহ'ল, নহয় ফ্ৰমৰ নামত নহয়, আমাৰ ৰাম মন্দিৰ উদ্বোধনৰ কাৰণে আমি খিচাৰি খাম বুলিহে কোৱা হৈছিল আৰু, একগোট হৈ পেলাই খাম আমি এটা ভিঅ', যিহেতু আমাৰ 200-300 মানুহ আছে এটা ভিঅ'ত, সেই মৰ্মে সমৰ্থন আছিল ভিঅ'ৰ। ছাৰগাঁও সৰস্বতী ভিঅ'ৰ প্ৰেচিডেণ্ট হয়। আমি মানে পইচাটো ফ্ৰমৰ নামত আমি কোনোপধ্যেও ল'ব বিচৰা নাই আৰু লোৱাও নাই। আমি তাৰমানে এই ৰাম মন্দিৰ হয় যিহেতু সিদিনাই উদ্বোধনী হ'ব, সেইকাৰণে আমি সকলোৱে যিহেতু ইমানখিনি সকলোৱে পইচা পাব, 10,000-10,000 এজন সদস্যাই পাব, সেইকাৰণে আমি তাৰমানে লাষ্টত সকলোৱে খিচাৰি খাম বুলি ভাবি আছিলোঁ আৰু। তাৰপিছত এইটো হুলস্থুল লগাই দিলে নহয় কোনোবাই, আমি ভাবিছিলোঁ অলপ পইচা উঠাব লাগবই আমি বুলি কৈছিলোঁ আৰু। তাৰপিছততো কিছুমানে তাৰমানে অলপ হিংসাৰ মানুহ থাকে না, সেই হিংসাৰ মানুহবিলাকে তাৰমানে কি ইমান 50 টকাকৈ পইচা উঠাব,
হেৰি সেনে খাবো এনেকৈ ভাবছি তাৰমানে, ভাবি কেনে তাৰমানে ইটোক সিটোক ফুচুলাই দিলা, ফুচুলাই দি কেনে তাৰমানে সেনেকুৱা এটা হেৰি বদনাম এটা আমাক হেৰি কৰিলো আৰু। অঁ আলোচনাই হৈছিল, অঁ আলোচনা কৰোঁতে তাৰমানে কোম্পানীটোৱে তাৰমানে ফুচ ফুচকে তাৰমানে এই হেৰিয়াই এনেকুৱা সেনেকুৱা বুলি কেনে তাৰমানে কথাটো হেৰি কৰি দিলা, তাৰমানে প্ৰচাৰ কৰি দিলা। সম্পূৰ্ণ মিছা অভিযোগ, সম্পূৰ্ণ মিছা। আমি তাৰমানে এতিয়া আপোনালোকে আমাক সমাধান কৰি দিব লাগে আৰু।